নিউট্ৰেলা প্ৰেজেন্স এপাহি সুখ এপাহি দুখ, কিয়নো জীৱনৰ ডিমাণ্ড হল বেছি। আগবঢ়াইছে ষ্টাৰ চিমেণ্ট সলিড ছেটিং, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, নেছলে এভৰিডে টিজ পাৰফেক্ট পাৰ্টনাৰ। আপুনি হয়তো জানি বুজি ভুল নকৰিব পাৰে, কিন্তু আজি ভুল আপোনাৰেই। ছোৱালীজনী আপোনাৰ কাৰণে অপমানিত হৈছে ককাইদেউ। আপুনি আপুনি অকল তাইৰ ভালৰ কাৰণে চিন্তা কৰিলেই নহ'ব, বিয়াৰ পিছত ছোৱালী এজনীৰ ঘৰখনৰ আন সদস্যৰ মান সন্মানৰ কথাও ভাবিব লাগে। কিন্তু আপুনি নাভাবিলে আৰু আপুনি নভবাৰ কাৰণে আজি আজি এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল। ককাইদেউ, একো নাভাবাকৈ আপুনি ঘৰটো বিক্ৰী কৰি দিলে, এবাৰটো আপুনি ভাবি চাব লাগিছিল। অঞ্জলি, তুমি এই বিষয়ত মাত নমতাই ভাল। এনেও আগতে সাগৰ আৰু সতীশৰ মাজত তুমি বহুত সমস্যা আনিছিল, আজি মই ভুল কৰিলোঁ বুলিয়ে তুমি এনেকৈ মোক দিহা পৰামৰ্শ দিয়াৰ যুক্তি নাই। কোনে ভুল কৰিছে কোনে নাই কৰা সেইটো মই নাজানো, কিন্তু সাগৰ বায়ে যদি তাত গৈ আকৌ লাজ পাব লগা হয় তেতিয়া মই কাক কি কৰোঁ ঠিক নাই। আমাৰ মা নাই, কিন্তু এইটো পাহৰি নাযাব, সাগৰ বাৰ এটা ভায়েক এতিয়াও জীয়াই আছে। ৰবা, এনেকৈ কিয় কৈছে মা? মই ঘৰলৈহে আহিছো। ঘৰলৈ আহিছা? কোনখন ঘৰ? ও আচ্ছা আচ্ছা, এইখন ঘৰ। এইখন ঘৰ কেতিয়াও তোমাৰ নাছিল আৰু ভৱিষ্যতেও কেতিয়াও তোমাৰ নহয়। আৰু এটা কথা, তুমি মোক মা বুলি কিয় মাতিছা? মইতো তোমাৰ মা নহয়। তেনেকৈ কৈ মোক আৰু কিয় দুখ দিছে মা? মইতো সদায় মোৰ মা বুলিয়েই ভাবি আহিছো। ডিভৰ্চ পেপাৰত ছাইন কৰিছা, তাৰপিছত আকৌ কি সম্পৰ্কলৈ তুমি ইয়ালৈ আহিছা? ডিভৰ্চ পেপাৰত দুয়োজনে ছাইন নকৰালৈকে কেতিয়াও ডিভৰ্চ হ'ব নোৱাৰে। অ', নিবিৰে ছাইন কৰা নাই, কৰিব। তুমি পাহৰি গ'লা নেকি যে নিবিৰ দেলহি যোৱাৰ আগতে তোমাৰ লগত কেনেকৈ কাজিয়া লাগিছিলে? তুমিতো তাক কান্দি কান্দিও বনাব পৰা নাছিলা। সি শৰ্মিষ্ঠাৰ কাৰণে তোমাক কিমান কথা শুনাইছিল, তুমি পাহৰিলা? নিবিৰে এনেও তোমাৰ কথা নুশুনে, কাৰণ সি কেতিয়াও তোমাক ভাল পোৱাই নাছিল। সেইকাৰণে সি তোমাক শৰ্মিষ্ঠাৰ কাৰণে ইমান কথা শুনালে। আৰু তুমিতো দেখিছাই সি কেনেকৈ শৰ্মিষ্ঠাৰ কেয়াৰ লয়। সিতো তোমাৰ কেতিয়াও কেয়াৰ লোৱা মই দেখা নাই। অৱশ্যে সি তোমাৰ কেয়াৰেই নলয়। মা, নিবিৰ আৰু মোৰ সম্পৰ্কটো তেনেকুৱাই, সেইটো কোনেও বুজি নাপায়। হ'ব, তোমাৰ কথা শুনি থকাৰ মই এতিয়া মোৰ সময় নাই, মোৰ ধৈৰ্যও নাই তোমাৰ কথা শুনি থকাৰ, আৰু তোমাৰ মুখখন চাই থাকিব মোৰ ইচ্ছাও নাই। গতিকে তুমি সোনকালে ইয়াৰ পৰা গুচি যোৱা। মৌচুমী, অট্টালিকাত থকা তোমাৰ অভ্যাস হৈ গৈছে ন, ইয়াৰে সুশান্তি তুমি এৰিব পৰা নাই। কিন্তু কি কৰিবা, এইখন ঘৰৰ মালিকনী মইহে, গতিকে মোৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত। আণ্টি, আপুনি এবাৰ ভাবি চাওকচোন,
সাগরিকা এইখন ঘরের মো মায়া এরি কেনেক গুছি যাব বারু? তাই ইমানক রিকুয়েস্ট করে আছে যেতিয়া আপনি এটাতো চান্স দিব পারে। মৌসুমী, মোক আর একু নকবা, মই আজি কারো কথাই নুশুনো। নিবিয়ে সেইদিনা প্রবিষ্টার কথা কই মোক দুঃখ দিছিল হয়, কিন্তু আজি যে আপনি আমার সম্পর্কটাই শেষ করে পেলাম। আপনাদের ভবার দরে মই সেই অট্টালিকা থাকার কোনো মুখ নাই, কিন্তু সম্পর্ক এটা যেন এনেকৈ শেষ করা বলে শেষ করে দিব পারি। মই আপনার কথা রাখি এইখন ঘরেরপরা ওলাই যাম, কিন্তু মা আপনি গাখির খুয়াই সাপ পড়ে আছে। আর সেই সাপে যদি আপনার কেনবাক খুটিবলে হয় তেনেহলে বেজ হয়ে আপনার সম্মুখত থিয় দিব। এই সাপবুরৰ লগত কি কৰিব লাগে মই ভালকৈ জানো। এতিয়া কথাই কৈছা কিবা নে সোনকালে মোৰ চকুৰ সন্মুখৰ পৰা আঁতৰ হ'ব। তোমাক মই খং জেদবুর এরি কথাবোৰ পাহৰিবলৈ নকওঁ। তুমি কি কৰা তোমাৰ কথা, কিন্তু সাগরিকা তোমাক নিজৰ ছোৱালী বুলি হ'ব কাৰণে দুটামান কথা কওঁ। সাগরিকা, সম্পৰ্কৰ মাজত যদি কেতিয়াবা ফাট মেলে সেই ফাটটো কেনেকৈ মাৰিব পাৰি তাৰ চিন্তা কৰিব লাগে। তাকে নকৰি যদি সেই ফাটটো ডাঙৰ কৰি পেলোৱা হয় তেতিয়া বেলেগে বেছিহে চান্স লয়। সেই মানুহবোৰক চান্স নিদিবলৈ কেতিয়াবা কিছুমান কথা কম্প্ৰমাইজ কৰি হ'লেও সম্পৰ্কৰ মাজত থকা ফাটবোৰ মাৰি নিকা সম্পৰ্ক এটা গঢ়িবলৈ চেষ্টা কৰিব লাগে। সাগৰিকা, পাৰা যদি জেদবোৰ এৰিবলৈ চেষ্টা কৰা। দুখটো লাগিবই, কিন্তু সেইবুলি তোমাৰ দুখত আনে সুখ লোৱাৰ চান্স নিদিবা। ঘরক্ষণ ধরে রাখব নিল, আপনি মোক বহুত বিশ্বাস করেছিল, আর আজি মই কারবার ষড়যন্ত্র বলি হয়ে এইখান ঘর এড়ি যাবলে ওলাইছো। পারিলে মোক ক্ষমা করে দিব দেউতা। সাগরিকা, হ্যাঁ
খোৱা গো। আৰু এই বস্তুবোৰ থাকিব লাগে ইয়াত। আৰু এক ছেকেণ্ড ৰ'ব। আৰু এই ৱাৰ্ডৰোবৰ কাপোৰবোৰ থাকিব লাগে ইয়াত। তুমি পাগল হৈছা নেকি? এইবোৰ এতিয়া কোনে ঠিক কৰিব? ঠিক কৰিব লগা কি আছে? মইচোন সকলো ঠিকেই কৰিলো। মই আজি একো কৰিবলৈ নাই। চব বস্তু ঠিক কৰি থৈ যাবা। মই কিয় কৰিম? মোৰ মতেতো চব ঠিকেই আছে। নিবি। সাগৰিকা, তোমাক কিমানবাৰ ক'ব লাগে? তোমাৰ মাতটো অলপ কোমল কৰিব নোৱাৰানে? তোমাৰ মাতটো ইমান বেয়া, শুনিলে তিতাকেৰেলা জুচ খোৱা যেন লাগে। সাগৰিকা, সাগৰিকা, নাজানো আণ্টিৰ কি হৈছে। বাৰে বাৰে ইমানকৈ আণ্টিক বুজোৱাৰ পাছতো আৰু ময়ে কিমান বুজালো? নাই, আণ্টিয়ে নুবুজে। তোমালৈ যে আজি মোৰ মনটো বৰ বেয়া লাগিছে। তুমি এইখন ঘৰৰ বোৱাৰী, আৰু আজি বোৱাৰী হৈও তুমি এইখন ঘৰ এৰি গুচি যাব লগা হৈছে। তুমি কম দুখ পাইছানে? কাৰণ তুমি কি কৈছিলা, তুমি এইখন ঘৰৰ বোৱাৰী, তোমাৰ এইখন ঘৰত বহুত দায়িত্ব আছে। আৰু তুমি যে মোক কৈছিলা মই এইখন ঘৰৰ বাহিৰৰ মানুহ, মইনো এইবোৰ কথা ক'ত বুজিম? মই এইখন ঘৰৰ বাহিৰৰ মানুহ হৈও মই এইখন ঘৰত বহুত আপোন। তুমিতো বোৱাৰী হৈও সিমানখিনি আপোন হ'ব পৰা নাই। সেইকাৰণে আজি তোমাক এইখন ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিয়া হৈছে। আৰু তোমাৰ মনত আছে, তোমাক যে মই কৈছিলোঁ শৰ্মিষ্ঠাক এইখন ঘৰৰ বোৱাৰী কৰিম আৰু তোমাক এইখন ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিম। তুমি কি হ'ল, মই তোমাৰ বিচনাত বহা কাৰণে তোমাৰ খং উঠিলে নেকি? ভাবাচোন, মই তোমাৰ বিচনাখনত বহুতেই তোমাৰ খং উঠিল। যদি এই বিচনাখনত আন কোনোবাই শুই দিয়ে মৌচুমী, তেতিয়া তোমাৰ কেনেকুৱা লাগিব? অৱশ্যে তুমিনো কেনেকৈ ভাবিব পাৰিবা, কাৰণ অলৰেডিতো তুমি এইখন ঘৰৰ পৰা ওলাই যাব লাগিব। খং উঠিছে, উঠিবই। তুমি এই ৰুমটো কিমান ভাল পাইছিলা মই সেইটো ভালদৰেই জানো। আৰু তুমি এই ৰুমটো এৰি নাযাবলৈ নিজকে প্ৰেগনেণ্ট বুলি নাটক কৰিছিলা। তুমি চাগে ভাবিছিলা নিজকে বহুত চালাক বুলি। কিন্তু এটা কথা মনত ৰাখিবা, তোমাৰ এই চালাকি বেছিদিন নচলিল, সকলো ওলাই পৰিল। এতিয়া তুমি চাবা, তুমি এই ৰুমটোত থাকিবলৈ যিমানে চালাকি নকৰা কিয়, মই তোমাক এই ৰুমটোত থাকিবলৈ নিদিওঁ। আৰু সেইটো মোৰ অপেন চেলেঞ্জ। আৰু কথামতেই কাম, তোমাক এইখন ঘৰৰ পৰা আৰু নিবিড়াৰ জীৱনৰ পৰা আঁতৰাই মই শৰ্মিষ্ঠাক এইখন ঘৰত বোৱাৰী সাজিম। আৰু বিয়াৰ দিনাখন কিন্তু তুমি নহাকৈ নাথাকিবা, কাৰণ বিয়াৰ দিনা উৰুলি দিব লাগিব নহয়।